ভগৱানে যি কৰে ভালৰ কাৰণেই কৰে আৰু শেষত বুঢ়াই ফলটো পালে লাষ্টত কি হ'ল এলাগীয়ে লাগি হ'বলৈ বিচাৰিছিলে কিন্তু এলাগীয়ে কি কৰিলে তেওঁক ভালকে শিক্ষাটো দিলে প্ৰতাপ চন্দ্ৰ বৰদলৈ এজন গুণী জ্ঞানী সুযোগ্য ব্যক্তি আছিল আৰু তেওঁলোকৰ সুযোগ্য দুটি সন্তান ল'ৰা আৰু ছোৱালী দুয়োটাই ডক্তৰ প্ৰতাপ চন্দ্ৰ বৰদলৈ তেওঁলোকক পঢ়া শুনা কৰাই পেলাই চাকৰি দিয়াইছিলে কিন্তু চাকৰি দিয়াৰ পিছত প্ৰতাপ চন্দ্ৰ বৰদলৈ তেওঁলোকে চোৱা চিতা নকৰিলে তেওঁলোক গুৱাহাটীতে থাকি গ'ল ওঠৰ বছৰে প্ৰতাপ চন্দ্ৰ বৰদলৈৰ লগত যোগ সুত্ৰ নাছিল আৰু এতিয়া আহি গ'ল নিউজত নহয়নে স্বাগতম জনাইছোঁ সকলোকে মোৰ আন এটি নতুন ভিডিঅ'ৰ মাজলৈ আৰু ভিডিঅ'টোতো আপোনালোকে গম পাইছে প্ৰতিটো নিউজ চেনেলতে একদম ফালি আছে কুলাংগাৰ পুত্ৰ কুলাংগাৰ পুত্ৰ হয়নে নহয় এতিয়া যদি মই কওঁ কোলাংগাৰ পুত্ৰ নহয় কোলাংগাৰ বাপেক কোলাংগাৰ বাপেক তেতিয়া আপোনালোকে কি কমেণ্ট কৰিব হা গতিকে কোনো এটা নিউজ দিয়াৰ লগে লগে তাত আপোনালোকে যে যিকোনো মত পোষণ মানে কমেণ্ট কৰে একেবাৰে এইটো ভুল কথা আপোনালোকে নিজেই জানে আপোনালোকে নিজে ভাবকচোন দেই বহি লওঁ বাৰু দেই বহি ল'লোঁ দেই আৰু এতিয়া মেইন বিষয়বস্তুলৈ আহিছোঁ কালিৰ পৰা ইমানেই মানে নিউজটো পাই আছোঁ ৰেকৰ্ডিংটো ভইচ ৰেকৰ্ডিংটো বাপেক আৰু পুতেক প্ৰতাপ চন্দ্ৰ বৰদলৈ আৰু অৰ্ণল বৰদলৈ আৰু সেই মানে যেতিয়া সেইটো নিউজটো বাজিছে প্ৰতিটো চেনেলতে দেখিছোঁ ইমানে মানে সেই ল'ৰাজনক অৰ্ণল বৰদলৈক মানে ইমানেই ধৰিছে কোলাংগাৰ পুত্ৰহে আমুকহে ভুচুকহে ইয়াক চাকৰিৰ পৰা খেদিব লাগে কত্ত যে কি কিন্তু আপোনালোকে যেতিয়া সেই বাপেকজনে ফোন কৰিছিল ফোন কৰা ভইচকেইটা আপোনালোকে নিশ্চয় শুনিছে নহয়নে শুনোতে বাৰু ল'ৰাজনৰ ব্যৱহাৰ কেনেকুৱা আৰু সেই বাপেকজনৰ ব্যৱহাৰ কেনেকুৱা বাপেকজন যদি বিচনাত পৰিয়ে আছিলে তেওঁ কেনেকৈ ৰেকৰ্ডিং কৰিবলৈ সক্ষম হৈছিল ইমান এটা বেমাৰী মানুহ আৰু তেওঁ বেমাৰৰ মানে যিটো ভইচ সেইটো ভইচ আপোনালোকে শুনা পাইছেনে কিন্তু যেতিয়া লাষ্টত ল'ৰাজনে মানে অলপ গুৰুত্ব দিয়া যেন পাইছে তেতিয়া তেওঁ মাতটো কি কৈছে লুকালুকি হৈ গৈছে নহয় জানো প্ৰেছাৰ ষ্টক মাৰিছে বেচেৰাৰ প্ৰেছাৰ ষ্টক কিন্তু যিমানখিনি ল'ৰাটো গাত দুখ দিলে যি কৰিলে সেইখিনি গোটেইপৰা মই নিউজ চাইছিলোঁ বা কমেণ্টবিলাকো পঢ়িছিলোঁ তাৰ মাজতে মই এটা কমেণ্ট পাইছিলোঁ আৰু কমেণ্টটো এনেকুৱা ধৰণৰ আছিলে নামটো মই কৈ দি দিওঁ মই কমেণ্টটো আপোনালোকক পঢ়ি দিম আৰু যি নহওক বাৰু কমেণ্টকেইটা মই পিছত পঢ়ি আছোঁ কথাখিনি মই কৈ লওঁ যিহেতু আপোনালোকে কোনো মাক বাপেকক ল'ৰা ছোৱালীয়ে তেনেকুৱা কৰিব নোৱাৰে যদিহে অকণো মাক বাপেকৰ পৰা অৱহেলিত নহয় অৱহেলিত হোৱাৰো কিছু কাৰণ আছে কিছু মানিব পাৰি আৰু কিছু মানিব নোৱাৰি আৰু এই যোন ভুক্তভোগী সিহে এইবিলাক গম পায় গম পাইছে গতিকে গোটেই হেৰিটো নজনাকৈ ফটা ফট কিছুমানৰ গাত দোষ দি পেলাই মানে কমেণ্ট নকৰিব এইটো একদম মোৰ ফালৰ পৰা অনুৰোধ দেই আৰু এতিয়া আহোঁ মই কমেণ্টটোলৈ মই নিউজবিলাক যেতিয়া চাই আছিলোঁ এটা কমেণ্ট মোৰ চকুত পৰিছিলে আৰু যিটো ভাইটিয়ে লিখিছিলে সেই ভাইটিটোৰ নামো মই নকওঁ তাৰপিছত মই তেওঁক মেছেজ দিলোঁ ফেচবুকতে মোৰ ফ্ৰেণ্ডো নাছিলে মই নিজে ফ্ৰেণ্ড হৈ ল'লোঁ যে ভাইটি এইটো সঁচা কথা নে তেতিয়া কৈছে হয় বাইদেউ সঁচা ময়ো পাইছোঁ তেওঁলোকৰ গাঁৱৰ একদম নিজৰ সম্পৰ্কীয় মানুহ এগৰাকীয়ে মানে দিছে তাৰপিছতে মানে হয় নেকি ঠিক আছে তেনেহ'লে মোৰো অলপ সন্দেহ আছিলে মানুহজনৰ কথা বতৰাখিনি লৈ পেলাই যিটো দম আৰু সেই দমটোলৈ চাই আপোনালোকে নিজে কওকচোন তাত কিন্তু মোৰ ফালৰ পৰা তৃতীয় শক্তি হাত আছে আৰু তৃতীয় শক্তি হাত আছে কাৰণে সেই বিচনাত পৰি থকা মানুহজনে সেইবিলাক ৰেকৰ্ডিং কৰি থ'ব পাৰিছে আৰু ল'ৰাটোৰ ওপৰত আক্ষেপ পূৰণ কৰিছে এতিয়া এজনী মাইকী মানুহে কৈছে মই আপোনালোকক দেখাই দিম দেখাই দিম মানে মই পঢ়ি দিম আপোনালোককতো দেখালে হেৰি নাপাব নহয়নে মই নিজে কৈ দিম বাৰু কথাটো কমেণ্টটো চাই আছোঁ অকণমান দেৰি হৈ যায় দেই এগৰাকী তেওঁলোকৰ নিজৰ মহিলাই লিখিছে সংগীতা বুলি কয় আৰু টাইটেলটো বাৰু মই নকওঁ কি কোনে কৈছে বৰ একপক্ষীয় বাতৰি মৃত মৃত মোৰ নিকট আত্মীয় হয় সন্তান দুটি সৰু থাকোঁতে তেওঁ অন্য এক মধুৰ সম্পৰ্কৰ খাতিৰত তেওঁলোকক ত্যাগ কৰিছিল প্ৰায় গোটেই জীৱন নিজৰ খামখিয়ালী স্বভাৱৰ বাবে আৰু আত্মকেন্দ্ৰিক স্বভাৱৰ বাবে সন্তান আৰু পত্নীক পিঠি দি একে বহেমীয়া জীৱন যাপন কৰিছিল কোনো সন্তানে মাতৃৰ জীৱিত অৱস্থাত বেলেগ কাৰোবাক আদৰি ল'ব আমাৰ সমাজে আজব নজনাকৈ বিচাৰ ৰায় দি দিয়ে আজি বহু বছৰ হ'ল তেওঁ পুত্ৰ পৰিবাৰক ত্যাগ কৰা হয়তো জন্মদাতা বুলি এপাক আহিব লাগিছিল কিন্তু কেতিয়াও কেতিয়াবা বেভিচাৰ বা তেজৰ সম্পৰ্কবোৰৰ অন্ধবিশ্বাস প্ৰবঞ্চনাৰ ওৰ্জন জীৱনদায়ী ঋণৰ ওজনতকৈ বেছি হৈ পৰে ল'ৰা ছোৱালী দুয়োজনী অমায়িক আৰু অতি দায়িত্বশীল তেওঁলোকৰ মাতৃ তেওঁলোকৰ লগতে থাকে যদি মাতৃৰ প্ৰতি দায়িত্ব পালন কৰিব পাৰিছে তেওঁ পিতৃৰ প্ৰতি কিয় পালন কৰিব নোৱাৰিব নিশ্চয় কিবা অত্যন্ত গোপনীয় ৰহস্য আছে বয়স হ'লেই যে মানুহ দেৱতা হৈ যায় তেনে নহয় সকলোৰে কথা কোৱা নাই পিতা স্বজ্ঞ কিন্তু সন্তান পত্নী ত্যাগী পিতাক কি কোৱা ত্যাগী পিতৃক কি কোৱা যায় ল'ৰা ছোৱালী দুয়োটাই বৈ দুখে দুখেৰে ল'ৰালি পাৰ কৰিছে ৰাইজে আৰু দুখ নিদিব গতিকে এই মহিলাগৰাকীৰ লগত ময়ো একমত আৰু কিয় একমত হ'লোঁ তাৰ সেই মানুহজনৰ কথা ভইচ ৰেকৰ্ডিংখিনি শুনি মোৰ নিজৰে খং উঠিছে তেওঁ যিটো ভইচ আৰু মই মানে লগাই দিম সেইটো ৰেকৰ্ডিংটো তাৰপিছত আহিলে অৰ্ণল বৰদলৈ কথা নহয় জানো আৰু তেওঁ নিজ মুখেৰে স্বীকাৰ কৰিছে যে তেওঁলোকে দুহেজাৰ ছয় চনৰ পৰা এতিয়া ওঠৰ বছৰ হৈ গ'ল তেওঁলোকৰ লগত কোনো সম্পৰ্ক নাই সেই বাপেকৰ আৰু মাজতে বোলে আজিৰ পৰা মানে যেতিয়া হেৰি হৈছিলে এই এন এন আৰ চি চেনাৰ চি এইবিলাক হৈছিলে তেতিয়া তেওঁলোকৰ চেম্বাৰলৈ পুতেকৰ আৰু জীয়েকৰ চেম্বাৰলৈ তেওঁ এখন এখন চিঠি পঠাইছে যে তহঁত মোৰ ল'ৰা ছোৱালী নহয় বুলি মানে হেৰি কৰিব লাগিব স্বীকৃতি দিব লাগিব আৰু যদি তহঁতে স্বীকৃতি নিদিয় তেন্তে হ'লে মই তহঁতৰ ওপৰত কেছ কৰিম যে হেৰি মানে তহঁতৰ মাৰ দেউতাৰ মই তহঁতৰ বাপেৰ মই নহয় আৰু তহঁতে এইবিলাক ভুৱাকৈ মানে আধাৰ কাৰ্ড পান কাৰ্ডত লিংক কৰিছ কিন্তু সেই ল'ৰা ছোৱালীয়ে সেইবিলাকক গুৰুত্ব নিদিলে কাৰণ গুৰুত্ব নিদিয়ে কাৰণ তেওঁলোক অতিষ্ঠ ওঠৰ বছৰে যে তেওঁলোকে কোনো গুৰুত্ব নিদিলে তেওঁলোকে আপোনালোকে নিজে ভাবকচোন কম কষ্ট পাব লাগিবনে হে কম কষ্ট পাব লাগিব কোনো মাক বাপেকক ল'ৰা ছোৱালীয়ে তেনেকৈ কৰিব পাৰিব বুলি নাভাবোঁ নিশ্চয় কিবা নহয় কিবা এটা দুখ থাকিব লাগিব আৰু কিছুমান দুখ এৰিব পাৰি আঁকোৱালি লৈ আৰু কিছুমান দুখ এৰিব নোৱাৰি আৰু সেই ল'ৰাজনৰ মতে ডক্টৰ অৰ্ণল বৰদলৈ মতে তেওঁ নিজে কৈছে মই সেইটোও লগাই দিম তাৰ আগতে মই কথাখিনি কৈ লওঁ তেওঁ নিজে কৈছে ইমান বছৰৰ পৰা তেওঁ যদি ইমান অভদ্ৰ হ'ল হয় তেওঁ বাপেকে যে আকৌ বিবাহ কৰাইছে বা মাইকীৰ লগত বেলেগ মাইকীৰ লগত যে লেনা দোনা আছে সেইবিলাক ক'লে হয় কিন্তু তেওঁ সেইখিনি কোৱা নাই বহুত কথা আছে বহুত কথা আছে তেনেকৈহে কৈছে কিন্তু তেওঁলোকৰ ওচৰ চুবুৰীয়া মানুহেই সেইখিনি কথা কৈছে আৰু কিছু কিছু হেৰিবিলাক ওলাই ন আজিকালি কোনো আগবঢ়ি নজনকে একেবাৰে কি দুজনীমানক দেখিছোঁ কি এই ৰাম একে বৰ ভাল মানুহ আছিলে আমি একেবাৰে তেওঁলোকৰ পৰাহে পৰামৰ্শ লওঁ আমুকে তেওঁ একেবাৰে মানে এচুকত বহি থাকে মানুহ তেজ গৰম আছিলে লৰা ছোৱালীক খং দিছিলে যেতিয়া লৰা ছোৱালীয়ে নিজে পঢ়া শুনা কৰি পেলাই নিজে চাকৰি এটা যোগাৰ কৰিলে যেতিয়া সেইফালে একো নাইকিয়া হল পইচা পাতি বুঢ়াৰ চাগে নাইকিয়া হল নাইকিয়া হওঁতে সিফালৰ পৰাও লাঠ মাৰিলে মৰাৰ পিছত কি হৈছে এৰ কিবা কয় নহয় এলাগিক লাগি তাৰপিছত মানে এলাগীক লাগি হৈছে মই এইখিনিতে কওঁ সেই অৰ্ণৱ নামৰ ল'ৰাটোৱে ডক্টৰজনেই হওক বা সেই ছোৱালীজনীয়ে হওক পত্নীজনীয়ে হওক বহুত বহুত মোৰ ফালৰ পৰা একদম ধন্যবাদ দিছোঁ তেওঁলোকে যে এনেকুৱা এটা কোলাংগাৰক মানে মুখখন নেদেখাই মানে পাপটো চপাই নল'লে সেইটো কাৰণে মোৰ ফালৰ পৰা তেওঁলোকলৈ বহুত বহুত ধন্যবাদ আৰু এতিয়া মই এইখিনি কথা ক'লো কিছু লোকে তাত মোক এতিয়া প্ৰশ্ন কৰিব প্ৰশ্ন কৰিলেও কথা নাই যোন ভুক্তভোগী সেয়েহে গম পায় গুৱাহাটীলৈ যেতিয়া সেই ল'ৰা ছোৱালী দুটাক লৈ পেলাই মাক আহিছিলে মাকে কেনেকে চলাইছিলে সেইটো তেওঁলোকে জানিব নহয় জানো আমি ওপৰে ওপৰে ডক্তৰ কোলাংগাৰ পুত্ৰ এইটো আমুক পুত্ৰ এনেকে ক'লে টেটুফালি কলে আমি শুদ্ধ নহয় আমি ধোৱা তুলসীৰ পাত নহয় গম পাইছে গতিকে সেই বুঢ়াজন বুঢ়াজন বুলিয়ে কৈছো তেওঁ নিজৰ পত্নী ল'ৰা ছোৱালী দুয়োটাকে এৰি পেলাই মদ ভাং আৰু তিৰি মদ ভাং তিৰি সেইবিলাকতে মছগোল থাকিল আৰু তেওঁলোকৰ নিজৰ ভেটিটো সেই প্ৰতাপ চন্দ্ৰ বৰদলৈ বিক্ৰী কৰি বেলেগৰ ঘৰত মানে থাকিবলৈ লৈছিলে আৰু চাগে একদম মানে হেৰি হৈ গ'ল দেউলীয়া হৈ গ'ল টকা দিওঁতে দিওঁতে তেনেকুৱা কেছ বহুতো আছে দেই মই ইয়াৰ মাজতে কৈছোঁ তেনেকৈ বেলেগ মাইকীক ভাল পায় ভাল পাই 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 কি হয় টকা দিওঁতে দিওঁতে দেউলীয়া হৈ যায় আৰু লাষ্টত কি কয় সেই এৰা মাইকীজনীৰ ওচৰলৈ মানে আকৌ ঢাপলি মেলিবলগীয়া হয় এইবিলাক মাইকীয়ে টকা পইচা খাই গুচি যায় ঠিক তেনেকুৱাই এই প্ৰতাপ চন্দ্ৰ বৰদলৈও হ'ল গতিকে মই আপোনালোকৰ মাজলৈ প্ৰতাপ চন্দ্ৰ বৰদলৈ ৰেকৰ্ডিংটো পঠিয়াম আৰু আপোনালোকে নিজে মই কোৱা কথাখিনি মিছা নেকি তেওঁ কথাবিলাক চাবচোন আপোনালোকে নিজে কওক মৃত্যুৰ সময়ত যি দমত কথা কৈছে আৰু সেই ডক্তৰজন কাৰণেহে তেওঁ সেই পুত্ৰ ডক্তৰজন কাৰণেহে কিন্তু ফোনটো লৈ পেলাই ধৈৰ্য দি পেলাই কথা ধৈৰ্য ধৰি পেলাই মানে আৰু মই মই হোৱা হয় কিন্তু কি কৰিলোঁ হয় জানেনে সেই এইবিলাক থ বুলি কৈ পেলাই থৈ দিলোঁ হয় কাৰণ আজিকালি কি জানে ভদ্ৰৰ লগত ভদ্ৰ অভদ্ৰৰ লগত অভদ্ৰ এতিয়া ভদ্ৰৰ মানে মুখা এখন লৈ পেলাই মই থাকি লাভ নহ'ব মই ভদ্ৰৰ লগত ভদ্ৰই হৈ থাকিম অভদ্ৰৰ লগত অভদ্ৰই হৈ থাকিম গতিকে সদৌ শেষত মই সেই প্ৰতাপ চন্দ্ৰ বৰদলৈ ভিডিঅ'টো শুনি পেলাই আপোনালোকৰ মতো দিব আৰু ল'ৰাজী মই আপোনালোকক কৈছিলোঁ যে দুইটা ভিডিঅ' লগাই দিম বুলি কিন্তু দুইটা ভিডিঅ' লগাই দিয়াৰ লগে লগে মোৰ কি হ'ল জানানে কপিৰাইট লাগিল আৰু কপিৰাইট লগাৰ লগে লগে মই নিউজ দুইটা ডিলিট কৰি দিবলগীয়া হ'ল এতিয়ালৈকে মই দুবাৰ তেনেকৈ ট্ৰাই কৰিছোঁ কিন্তু দুইবাৰে কপিৰাইট লগাইছে আৰু কি কাৰণে তেনেকুৱা হৈছে নাজানো বাৰু মই ইমানখিনি নাজানো ন মই আগতেও কৈছোঁ গতিকে আপোনালোকক কি কনো ক'ম সেইখিনিয়ে আছিলে কথা গতিকে চাওক নিশ্চয় দুয়োটা ভিডিঅ' আপোনালোকে শুনিলে নহয়নে শুনাৰ পিছত আপোনালোকে নিজে কওকচোন বুঢ়া বাৰু কুঞ্ছা ধোৱা তুলসীৰ পাত আছিলে গতিকে ভগৱানে যি কৰিছে ভালেই কৰিছে আৰু আমাৰ পাবত গজা মেডিয়াকেইটাই এনেই টেটু ফালি থাকি লাভ নাই এনেই এইবিলাকে মাৰ নাখায় ঠিক কৰে কিছু যে কাম কৰে ঠিক কৰে এই ধেমাধৰাকেইটাক গম পাইছেনে নাই এইকেইটা উঠ বুলিলে উঠে আৰু ভাল সাংবাদিকসকলে সদায় আগস্থানেই পায় আছে বহুত কিতাপ কিজন ভাল সাংবাদিক আছে তেওঁলোকে আগস্থানেই পায় তেওঁলোকৰ মানুহৰ মানে সন্মানটো খুজি নল'লেও তেওঁলোকক সন্মানটো দিবলৈ মন যায় কিন্তু এইকেইটা সাংবাদিকে যে একপক্ষীয়ভাৱে যে মানে ৰেকৰ্ডিংটো বজাই আছে এইকেইটাক যে এই ধেমাধৰা কিতাক গতিকে এতিয়া লাজ পাইছেনে নাই এই অৰ্ণল বৰদলৈ যে কথাখিনি কৈছে লাজ পাইছেনে নাই সদৌ শেষত এটা কথা কওঁ মই এই ডক্টৰজনৰ নাম শুনিছোঁ ভাল বুলিয়েই দেই যিয়েই নহওক মই পাইছোঁ পাইছোঁৱেই লাগিছে সেইটো কাৰণে মোৰো ভাল লাগিছে আৰু একদম যেন চিনাকি নাম এটা যেন লাগিছে গতিকে আৰু বহলাই নাথাকোঁ বহুত দীঘল হৈ গ'লগৈ জানি মই এফালে যাবলৈ ওলাইছোঁ এতিয়া অই নহয় বিয়া ঘৰত যাওঁ লাড়ু কেইটামান পিঠা কেইটামান দি থৈ আহোগৈ গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাখক দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই দেই নমস্কাৰ নমস্কাৰ